কিন্তু প্ৰথমতে এটা খবৰ কৰোনাক লৈ ভয়াবহ হৈ পৰিছে দিল্লী মুম্বাই আৰু উত্তৰ প্ৰদেশৰ কৰোনাৰ পৰিস্থিতি দিল্লীত ঘোষণা হল সপ্তাহান্তিক লকডাউন বন্ধ কৰা হল শপিং মল প্ৰেক্ষাগৃহ জিম আৰু পাৰ্লাৰ উত্তৰ প্ৰদেশত জাৰি কৰা হৈছে নৈশ সান্ধ্য আইন বিগত 24 ঘণ্টাত অসমত মৃত্যু কাকুৱালি ললে 3 জন কৰোনা আক্ৰান্ত লোকে দেখত এতিয়া অতিমাৰীৰ ৰূপত কৰোনাৰ সংক্ৰমণ দিল্লীত 24 ঘণ্টাত 17282 জন লোক আক্ৰান্ত দেশৰ ৰাজধানী দিল্লীত সপ্তাহান্তিক কাৰ্ফিউ ঘোষণা হোটেল ৰেষ্টুৰাটো খোৱা বন্ধ কৰা হল দিল্লীত হোম ডেলিভাৰী দিব পাৰিব হোটেল ৰেষ্টুৰাই ইফালে প্ৰেক্ষাগৃহ শ্বপিং মল জিম পাৰ্লাৰ সকলো বন্ধ ঘোষণা কৰা হৈছে অৱশ্যে সীমিত সংখ্যক দৰ্শকৰে চলাব পাৰিব চিনেমা হল বিগত 24 ঘণ্টাত দিল্লীত মৃত্যু হৈছে শতাধিক লোকৰ অধিক আক্ৰান্ত হৈছে শিশু কিশোৰ ইফালে উত্তৰ প্ৰদেশত 15 মেলৈকে বন্ধ ঘোষণা কৰা হৈছে শিক্ষানুষ্ঠান উত্তৰ প্ৰদেশত নিশা 8 বজাৰ পৰা পুৱা 7 বজালৈ নৈশ সান্ধ্য আইন ঘোষণা কৰা হৈছে পাঞ্জাব হাৰিয়ানা মধ্যপ্ৰদেশ আন্দামানতো একেই জটিল পৰিস্থিতি সমানেই কৰোনাৰ কৰাল গ্ৰাসত পৰিছে অসমো 24 ঘণ্টাতেই অসমত কৰোনাত আক্ৰান্ত হৈছে 385 জন ইফালে বুধবাৰৰ দিনটোত অসমত কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে 3 জনৰ মৃত্যু হোৱা লোককেইজন ডিব্ৰুগড় হোজাই আৰু কামৰূপ মেট্ৰোৰ ইফালে আক্ৰান্ত হোৱা লোকসকলৰ ভিতৰত 201 জন কামৰূপ মেট্ৰোৰ কামৰূপৰ 33 জন কাছাৰৰ 22 জন আৰু ডিব্ৰুগড়ৰ 19 জন সম্প্ৰতি ৰাজ্যত চিকিৎসাধীন হৈ আছে 3200 জন লোক কিন্তু ইয়াৰ পাছতো কথা গাত লগা নাই বহুতৰে কোভিড প্ৰটকলসমূহক জলাঞ্জলি দিয়া বহুতেই এতিয়া পিন্ধিবলৈ এৰি দিছে মাস্ক ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট